শুবলৈ দিয়া। পৰিক্ৰমাৰ যাত্ৰাত ভাগৰ লাগিছে। এই যে মোৰ টোপনি, অনন্তকালৰ, যুগ যুগান্তৰৰ। মই সপোন দেখিব খোজোঁ। পৃথিৱীয়ে যেন মোৰ ওপৰত এজাক পৰুৱা ছটিয়াই দিয়ে। এজাক হালধীয়া সৰাপাত উৰি আহে। শতাব্দীয়ে ৰিঙিয়াই ৰেলৰ ৰুকিৰ দৰেই দূৰলৈ, মৃত্যুৰ অক্ষয় সোণালী ভাণ্ডাৰ। তোমালোকে মোক বিচাৰি নাযাবা। মই চেৰি ফুলৰ মিঠা সোৱাদ ল'ম, জীৱনৰ গান গাই শুম। কফিৰ দোকান বা উৎসৱৰ ঠাইত মই শ্মশানৰ বগা ছাইৰ ফুট ল'ম। ৰেলৰ ডবাবোৰ আগবাঢ়িছে। এই পাওঁ পুলিচ চেকগেট, অনুপম ফুলনি, সংগীত কবিতা অতিক্ৰমী, আলোকিত শংখত ধ্বনি। তোমালোকৰ সুগন্ধিত ফুলবোৰ শুকাই যাব। নোম থকা বিচাবোৰ আৰু দীঘল ভৰিৰ মকৰাবোৰ মোৰ ওপৰত জীৱন্ত হৈ ঘূৰি ফুৰিব। মই টোপনি যাম নিঃশব্দে। বিশ্বাসঘাতকতাক মই বিশ্বাস নকৰোঁ। মোক এখন বগা চাদৰ উপহাৰ দিব পাৰা, শীত আৰু জহৰ অনুভৱত উমলিব পৰাকৈ। বিশ্বাসক আঁকোৱালি ল'বলৈ। যাক আৱৰ্জনা বুলি ভাবা তেওঁৱেই প্ৰয়োজনীয়, যাক ঘৃণা কৰা তেওঁৱেই প্ৰিয়, যাক বিশ্বাস কৰা তেওঁৱেই দূৰত্ব। মই তোমাৰ মাজত আছোঁ, থাকিম, কিয়নো তুমি মোৰ সহযাত্ৰী। মই নতুন নহয়, পুৰণি। অনিৰুদ্ধ গতিত অনিৰ্বাণ প্ৰেম, অনাবৃত আলোকময় অনিমেষ দৃষ্টিত অনিৰ্বাচনীয় তৃপ্তি।